দৰঙৰ খাৰুপেটিয়া নগৰত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী চাৰিচকীয়া বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত চাইকেল আৰোহী, আহত ব্যক্তিজনক চিকিৎসালয়লৈ প্ৰেৰণ। দৰঙৰ খাৰুপেটিয়া নগৰৰ মাজমজিয়াত শনিবাৰে নিশা সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা, ফলত এজন লোক গুৰুতৰভাৱে আহত হয়। জানিব পৰা মতে দলগাঁও অভিমুখে তীব্ৰবেগে গৈ থকা AS-13AC-4438 AC বাহনে খাৰুপেটিয়া পৌৰসভা কাৰ্যালয়ৰ সন্মুখত 15 নং ৰাষ্ট্ৰীয় ঘাইপথত চাইকেল আৰোহীক প্ৰচণ্ড খুন্দা মাৰে, ফলত গুৰুতৰভাৱে আহত হয় চাইকেল আৰোহীজন। স্থানীয় ৰাইজে ততাতৈয়াকৈ গুৰুতৰভাৱে আহত ব্যক্তিজনক খাৰুপেটিয়া প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ প্ৰেৰণ কৰে। আহত ব্যক্তিজনৰ এতিয়ালৈ পৰিচয় উদ্ধাৰ হোৱা নাই। ঘটনাৰ খবৰ পাই ঘটনাস্থলীত খাৰুপেটিয়া যান বাহন আৰক্ষীৰ লোক উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা বাহন আৰু চাইকেলখন থানালৈ লৈ যায়। হয় কোৱাচোন, কি হৈছিল? মানুহটো খাৰুপেটিয়াৰ হয়, থানা পিছফালে, আৰু ড্ৰাইভাৰটো বালুগাঁৱৰ হয়। হস্পিটেল পঠাই দিলো, খাৰুপেটিয়া আমাৰ